জনাঞ্চলত দীঘহাৰা এটা মাইকী গড়। গোলাঘাটত আতংকময় পৰিৱেশ। গড় চাবলৈ ভিৰ কৌতূহল ৰাইজৰ। কেমেৰাত বন্দী হল গড়ে মানুহলৈ চোঁচা লোৱাৰ দৃশ্য। তৃতীয় দিনৰ গোলাঘাটত এটা প্ৰকাণ্ড মাইকী গড়ক লৈ অব্যাহত থাকিল চেপা উত্তেজনা। কাজিৰঙাৰ পৰা ওলাই আহি জনাঞ্চলত প্ৰৱেশ কৰা গড়টো অসহায় হৈ ইফালৰ পৰা সিফালে ঘূৰি ফুৰিছে গোলাঘাটৰ বৰকিং অঞ্চলত। গড়টোৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে ৰাইজ। শনিবাৰে নিশা বৰটিং নাওখলীয়াৰ পৰা আহি আজি পুৱাৰ ভাগত পদুমণি হেনচোৱাৰ এখন কাঠনিত প্ৰৱেশ কৰে গড়টোৱে। গড়টোৰ দেহত স্পষ্ট আঘাতৰ চিন। আঘাত পাই খঙাল হৈ পৰিছে গড়টো। ইতিমধ্যে গড়টোৰ আক্ৰমণৰ সন্মুখীন হৈছে বনকৰ্মীসহ পাঁচজনকৈ লোক। ইফালে প্ৰশাসনৰ বাৰম্বাৰ নিৰ্দেশনাৰ পাছতো গড় চাবলৈ ভিৰ কৰিছে অজস্ৰ লোকে। এনে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ শনিবাৰে গোলাঘাট প্ৰশাসনে জাৰি কৰিছিল 144 ধাৰা। কিন্তু দেওবাৰে পুৱা 144 ধাৰা অন্ত পৰাত পুনৰ গড় চাবলৈ ওলাই আহে লোকসকল, যাৰ বাবে গড়টোক নিয়ন্ত্ৰণলৈ অনাত ব্যৰ্থ হৈছে বন বিভাগ। কাজিৰঙালৈ গড়টোক খেদি পঠিওৱাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে বন বিভাগে। এতিয়া আজি কণ্টিনিউ তিনিদিন হ'ল, তোমাৰ পৰহি মাছগাঁও, কালি দক্ষিণ হেঙৰা। আমি যিমান পাৰিছোঁ চেষ্টা কৰি আছোঁ গড়টো কেনেকৈ মানে কাজিৰঙাৰ ভিতৰত আমি সোমোৱাব পাৰোঁ, কিন্তু আমাৰ চেষ্টা এতিয়াও কৰি আছোঁ। এতিয়াও আপোনালোকে দেখিছে আমাৰ ষ্টাফেই হওক অফিচাৰেই হওক চববোৰ আহিছে, আহি কেনেকৈ আজি পাৰোঁ আমি চেষ্টা কৰোঁ। মানুহৰ কাৰণে আমাৰ অসুবিধা হৈছে, এতিয়া কোনোবা মানে ফায়াৰিং কৰিলে বা গড়টো সেইপিনে গ'লে মানুহে আগভেটি ধৰে, ওলাই অহাত আমাৰ যাবলৈ বাটটো এৰি নিদিয়ে, আমাৰো দিগদাৰ হয় তেনেকুৱাত। যিমান পাৰোঁ চেষ্টা কৰি আছোঁ, চাওঁ পুলিচ প্ৰশাসন আহিছে, পুলিচ প্ৰশাসনৰ সহযোগত কি কৰিব পাৰোঁ। বিগত তিনিদিনে এক শ্বাসৰুদ্ধকৰ পৰিৱেশে বিৰাজ কৰিছে গোলাঘাটত। গড়টোক লৈ বিপাঙত পৰিছে বন বিভাগৰ লগতে গোলাঘাট প্ৰশাসন। গোলাঘাটৰ পৰা অভিজিৎ নাথ, ৰিপৰ্ট প্ৰথম খবৰ।